নমস্কাৰ নমস্কাৰ সকলোকে নমস্কাৰ পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। সকলো ভালে কুশলে আছে নিশ্চয়, ময়ো ভালে আছোঁ। এয়া চাহ খাব লৈছোঁ, গা পা ধুই আহিলোঁ আৰু আজি ফুৰিব যাওঁ বৌহঁতৰ ঘৰত, বিপি তিনিআলিত। আচলতে যোৱাবাৰ থিয়েটাৰ হওঁতে মই এঘৰ মানুহত আছিলোঁ, দাদাবু। কিছুমান মানুহ থাকে যে বহুত বেছি আপোন হৈ যায়, পাহৰোঁ বুলিও পাহৰিব নোৱাৰোঁ, আহোঁ বুলিও আহিব নোৱাৰোঁ। কিন্তু এতিয়া ইয়াতে পৰিছে, এতিয়া তেজপুৰত, তেজপুৰৰ বিপি তিনিআলি হয়। বৌ কালি আহি লগ ধৰি গ'ল আৰু এতিয়া বৌহঁতৰ ঘৰত ভাত খোৱাৰ কাৰণে নিমন্ত্ৰণ আছে। দুজনী যাম এতিয়া, ববিয়ে মই গৈ পেলাই তাতে যাম। বৌয়ে বাৰে বাৰে ফোন কৰি আছে, আহা আহাকৈ, আৰু গৈ আছোঁ বৌহঁতৰ ঘৰলৈ, চাহখিনি খাই লওঁ। অ ববি, ববি আহা আকৌ। তাই কাপোৰ মেলি আছে, গা পা ধুই আহিলে ববিও কাপোৰ মেলিছে। আৰু দুইজনী ফুৰিবলৈ যাম। যাবলৈ ওলালোঁ, ববি কাণ্ড চাওকচোন, এয়া ববি কাণ্ড হৈছে। এয়া ক'ৰবালৈ যাবলৈ ওলালে তাই, এয়া কাণ্ড দেই। দেৰি হৈছে, বৌজনীয়ে দৌৰা দৌৰিকৈ মাতি আছে সোনকালে, বোলে হেৰি সোনকালে আহা সোনকালে আহা, বহুদিন লগ পোৱা নাই নহয়, লগ পাবলৈ মন যায় হয়ো দিয়কচোন, বহুদিনেই লগ পোৱা নাই। ববিয়ে হাফ পেণ্ট এটা বিচাৰি এয়া গোটেই বেগৰ কাপোৰ উলিয়াই চেচ কৰিলে, চেচ এইক আজি বধিম মই। এইবাকে ভৰাই কৰি যাবা নেকি, জলদি ভৰোৱা দুই মিনিটত। গোটেই কাপোৰ উলিয়াই সৰ্বনাশ কৰি দিলে, ক'ত থয় বস্তু পাহৰে, পাহৰা বেমাৰ আছে ববিৰ, পাহৰিয়ে কাণ্ড কৰিছে। ববিক ধুনীয়া লাগিছে নাই ক'বচোন দেই, ফ্ৰকটো বৰ ধুনীয়া লাগিছে তাইক। ফ্ৰকটো নতুনকৈ লৈছিলে, পিন্ধাই নাই নেকি, পিন্ধিছিলা ক'ৰবাত? নতুন ফ্ৰক এটা পিন্ধিছে তাই আজি, ভাল লাগিছে ফ্ৰকটো। আৰু মই যাবলৈ ৰেডি যাওঁ। আচলতে বৌঘৰত আমি থিয়েটাৰ কৰোঁতে আছিলোঁ যোৱাবাৰ, আমাৰ শেষৰ ফালে আবাহন থিয়েটাৰ কৰোঁতে ববিয়ে মই, ইমান বেছি ভাল লাগিলে, ইমান বেছি মৰম। কালি বৌ আহি বিচাৰি পাই গ'লহি, বাবাটোৰ মানে কিবা এবেকাছৰ ক্লাছ আছিল, ক্লাছৰ পৰা আহি মোক লগ ধৰিহে ঘৰলৈ গৈছে মানে, আৰু খুব জোৰকৈ মাতিছে। সেইকাৰণে যাওঁ, বেছি দূৰো নহয় ইয়াৰ পৰা মিছন চাৰিআলি ওলাব লাগিব, মিছন চাৰিআলিৰ পিছত বিপি তিনিআলি যাব লাগিব। গতিকে দুইজনীকে খুব জোৰকৈ মাতিছে। ববিক যে দাদাই নিজৰ জীয়েকৰ নিচিনা মৰম কৰে, ইমান বেছি মৰম কৰে ববিক, গতিকে দুইজনী যাওঁ। ইমান বেছি মৰম কৰা মানুহবিলাক আচলতে কেনেকুৱা হয়, মই বাৰে বাৰে ভিডিঅ'ত কৈ থাকোঁ, এনেকুৱা বেছি মৰম কৰা মানুহবিলাক। এতিয়া ইয়াতে তেজপুৰত আহিছোঁ কাৰণে সুবিধাটো পাইছোঁ, গৈছোঁ। কিছুমান এনেকুৱা মানুহ আছে, যাবই নোৱাৰোঁ মানে, সম্ভৱেই নহয়, ওচৰত পেণ্ডেলো কেতিয়াবা নহয় তিনি চাৰি বছৰলৈকে, আৰু ঘৰৰ পৰা যাওঁ বুলিতোতো অসম্ভৱ। মৰমখিনিও ঠিক পাহৰিব নোৱাৰোঁ, পাহৰি নাযাওঁ, কিন্তু যাওঁ বুলি ক'লে যাব নোৱাৰোঁ, এনেকুৱা আমাৰ হৈ থাকে মাজে মাজে। আৰু বৌ যিহেতু আহিছে খুব জোৰ কৰি মাতিছে, গৈ আছোঁ আমি তালৈ। ময়ো যাম, ঋতুদা যাব, ববি যাব, অৰুণো যাব, আৰু প্ৰস্তুতি বাহঁতকো কম বুলি ভাবিছিলে, কালি বৌয়ে ক'ব পাহৰি গ'ল। সেইকাৰণে বাহঁতৰ যদি ক'তো প্ৰগ্ৰেম নাই, বোধহয় বাহঁতকো মাতিব নেকি, মানে বিৰাট অতিথি শুশ্ৰূষা কৰি বিৰাট ভাল পায় তেওঁ, বিৰাট ভাল পায়। গতিকে তালৈ বুলি ওলাইছোঁ, আৰু ওলাই দিলোঁ মোৰ প্ৰিয় গাড়ীখন, মানে বেটেৰী গাড়ী। বেটেৰী গাড়ীটো মই ভাল পাওঁ, বিৰাট আৰাম পাওঁ, বিৰাট ভাল পাওঁ আৰু মানে। গতিকে মোৰ প্ৰিয় গাড়ীখনত উঠি বহি ল'লোঁ আৰু এতিয়া গৈ আছোঁ বিপি তিনিআলি। ভাগিটো কৈছে কাৰণে বিপি তিনিআলি থৈ আহিবৰ কাৰণে, বিপি তিনিআলি বুলি ওলাই আহিছোঁ বৌহঁতৰ ঘৰলৈ। সি নাই, বাবুটো লগ নাপামেই, বাবুটো স্কুল গ'ল, তাক পিছবেলাহে লগ পাম, তাক লগ কৰি আহিব লাগিব স্কুলৰ পৰা অহাৰ পিছত। ওলাই গৈ আছোঁ, বিৰাট যাম একেবাৰে। এইফালে গাড়ীবোৰ কোনে সোমাইছে? অ' কিবা আছে মিটিং, আৰু আহি পাই গ'লোঁ বৌহঁতৰ ঘৰ। এয়া বৌহঁতৰ ঘৰ, আহিয়ে আৰু ফুল ফুলহে চকুত পৰে, ফুল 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 ফুল। আৰু এজনী হ'ল বৰমা, এইজনী আমাৰ মৰমৰ বৰমাজনী, এজনী মালে ফোন এটা লগাম ৰ'ব, ফোন এটা লগাই পেলাই কথা পতা দিম। এইজনী বৌ, এইজনীয়ে মৰমৰ বৌজনী। ইয়ালৈ আহিবলৈকে আমি উৎপাত লগাই আছিলোঁ ৰাতিপুৱা পৰা, উৎপাত লগাই লগাই পাই গ'লোঁহি আৰু। ইয়াত থৈ দিছা যে কেলে দোকানৰ, নমাবলৈ পাহৰিলে নেকি? নহয়, থাকি গ'ল। অঁ অঁ
চৰাইকেইটা ক'ত গ'ল? এইকেইটা নতুন গান জানি এইকেইটা আছিলে জানো আগতে নাছিল মিঠু মিঠু এটা যে নিজে নিজে আহিছিলে অ নিজে আহিছিলে এইকেইটা কি শুন কি কইতা আমি আহিলো ন ও এটা মাত মাত আমার এইজন এইজনে সেইজন মোর মানুষজন আহি পাই গল পাই গল পাই গল বনগুলো আহিছে ডাইরেক্ট ইয়াত ভাত পানি খাই আবেলি যাম আর ধুব লাগিব কৰৈ মাছ আৰু কি কি আইটেম আহি আছে দেখুৱাই আছো খাবলৈ বহিলে হয়তো অৰুণৰ পিঠিত মিঠু উঠিলে তাৰপৰা জলকীয়া আলু ভাজি বাহ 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 ভূমি জলকীয়া বেছিকৈ আনিবা তুমি জলকীয়া খাবা জলকীয়া খাবা এনে নামৰ জলকীয়া এটা দেখিলেই হ'ল পুৰিয়ে জলকীয়া খাব ঘটনাটো হ'ল কি জানা আজি সোমবাৰ কাৰণে নাখায় এনেইতো খায় তো সেই খাউৰীয়াবিলাক যেতিয়া আমাৰ লগত বহিব খাবলৈ যেতিয়া নাপাব সপোন তাত চুবাই কিনিব আহি গ'লো বৌহঁতৰ ঘৰৰ পৰা আহিলোঁ মানে বেয়াই লাগিলে অহাৰ সময়ত উদীপ্ত ইমান কান্দিছে তাহি এবাৰ মানে আহোঁ বুলি ক'লে ভাগিতা খোৱাই স্কুলৰ পৰা পাইছিলহে ভাতকেইটা খুৱাই লৈ আহিম বুলিও ভাবিলোঁ আকৌ ভাবিলোঁ সন্ধিয়া সময়ত সি কিবা খায় কিবা নাখায় বৈ বা কি খুৱায় সেইটো কাৰণে অকণমান দিগদাৰ হৈ গ'ল আকৌ মই চলি আহিব হ'ব এতিয়া তিনিটাই বাজিল গতিকে মই ভাবিলোঁ খোৱা বোৱাও প্ৰব্লেম আছে বহুত কথা ভাবি নানিলোঁ মোৰ দাদায়ো ক'লে নালাগে নিব বুলি তেনেকৈ কোৱাৰ কাৰণে অকণমান হেৰিও কৰিলোঁ নানিলোঁ এৰি থৈ আহিলোঁ কিন্তু এতিয়া বেয়া লাগি আছে ইমান কান্দিছে সি অকল ঘৰে থাকে যে মানুহ লগ পালে বিৰাট ভাল পায় তাতে ববিতে মোকে ইমান বেছি ভাল পায় নহয় কিবা হৈ যায় মানে সি আমি দুজনী নাথাকোঁ বা নাহাওঁ সিহঁতৰ ঘৰলৈ নাহোঁ বুলি ক'লে সি একদম কিবা হৈ যায় ইমান কান্দিছে বৰ বেয়া লাগিলে পায় ইমান মৰম তাৰ হেৰিটো দাই অৰুণে আগতীয়াকৈ গুচি গ'ল মই অলপ গা ধুব লগা হ'ল মই বাথৰুমত সোমাওঁতে সিহঁতি গুচি গ'ল বাৰু এতিয়া আহি আছোঁ এওঁ আহিলে এওঁ থাকিব আজি কাইলৈ চিনেমা চাবলৈ যাম ডক্টৰ বেজবৰুৱা টু চাব গৈ আছোঁ কাইলৈ আজি আমি টিকট চিকট কাটি ৰেডি এওঁ আহিলে সেইকাৰণে তাৰমানে কিছুমান কাম মই এওঁক এৰি ভাল নালাগেগৈ চিনেমা চোৱা বা ক'ৰবাত ফুৰিব যোৱা এনেকুৱা কিছুমান কাম মানে মই ভাল নালাগে আৰু মিছ কৰোঁ সেইকাৰণে মনে মনে যাই থাকিবা সঁচা সেইদিনাখন হেৰিয়ালৈ গৈছোঁ ন ববি তোমাৰ কথা মই কৈ আছোঁ সেইদিনাখন কাৰ্বি আংলঙত যে গৈছিলোঁ ভেলোঘাট তাতো মিছ কৰি আছোঁ
নাই মই তাৰমানে যাওঁতে ঠিকে যাওঁ কিন্তু তাত গৈ পেলাই মনত গৈ থাকে যে ভাল নালাগে সেইকাৰণে তেওঁলোক আগতে কৈছোঁ তুমি যদি আহা ডক্টৰ বেজবৰাটো চাম তেজপুৰ লাষ্ট চান্স আৰু যদি নাহা চাবলৈ নাপাওঁ এনেকৈ বুলি তেওঁ আহি গ'ল কালি মনত নপৰে মই মিছ নকৰোঁ তুমি মিছ নকৰা তুমি ৰ'বা এইবাৰতো তুমি তিনিটা চাৰিটা পিকনিকে খাই আছা ন মোক এৰি এৰি সেয়া চাওক মোক এৰি এৰি পিকনিক খাই থাকে মই কিন্তু ইমান মিছ কৰোঁ তোমাক মিছ নকৰা আৰু এতিয়া ভিডিঅ'টো ইমানতে সামৰি দিওঁ আহি আছোঁ আৰু সোনকালে ওলাই আহিব লাগিব দুটা শ্ব' হোৱাৰ কথা আছে আজি বাই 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 পুনৰ অন্য এটি ভিডিঅ'ত আপোনালোকক লগ পাম ভিডিঅ'টো ইমানতে সামৰি দিলোঁ বাই বাই গ'লগৈ বাই বাই দিছোঁ।